सब्सक्राइब करक जनटेक चेनेलक आरो लेटेस्ट टेक्नोलॉजी रिलेटेड भिडिओ सबलै अमेरिकन भाइरास तो जथेष्ट स्प्रेड करे बुली कइसे डेल्टाई जिमान स्प्रेड करे ततकै 2-300 बेसी स्प्रेड करे बुली कइसे সেইকাৰণে বিজ্ঞানীসকলে কৈছে যে আমি ভেকচিনটো যাতে সম্পূৰ্ণ কৰি ল'ব পাৰোঁ অসমত বৰ্তমান 1,00,000 চৰকাৰী কৰ্মচাৰীয়ে দিনে ৰাতিয়ে পৰিশ্ৰম কৰি আছে যাতে অহা 5 ডিচেম্বৰৰ ভিতৰত প্ৰথম ড'জৰ ভেকচিনেশ্যন আমি 100% কৰিব পাৰোঁ আৰু যিসকল ক'ৰবাত যদি কোনোবা গাঁৱত ৰৈ গৈছে তেওঁলোকক 5-ৰ পৰা 10 তাৰিখৰ ভিতৰত আমি ভেকচিন দি দিম এতিয়াও দি আছোঁ সম্পূৰ্ণ কৰিম 10 ডিচেম্বৰত অসমে আনুষ্ঠানিকভাৱে ফাৰ্ষ্ট ড'জ ভেকচিন কমপ্লিট কৰা এতিয়ালৈকে ইণ্ডিয়াত 11খন ৰাজ্যই কৰিছে সৰু সৰু ৰাজ্য ডাঙৰ ৰাজ্যৰ ভিতৰত অসমেও স্থান পাব আৰু নতুনকৈ কিবা ভেকচিন দিয়াৰ ব্যৱস্থা আছে ছেকেণ্ড ড'জ লোৱাৰ পিছত ছেকেণ্ড ড'জটোতো দুমাহ আৰু লাগিব কমপ্লিট কৰোঁতে কিছুমান বুষ্টাৰ ড'জৰ কথা আলোচনা হৈ আছে ডক্টৰ আৰু নাৰ্ছৰ কাৰণে তাৰমানে তৃতীয় পালি কিন্তু এতিয়ালৈকে ভাৰত চৰকাৰে তাক অনুমোদন দিয়া নাই কিন্তু আমেরিকা আদি দরে রাজ্য রাষ্ট্রত বুস্টার ডোজর কাম আরম্ভ হয়েছে একদম ভালে কই আছে মানে বেয়া কাম করব কোনেও নালাগে বেয়া কাম করলে কলা আপা বগা আপা সব একে হয়ে যায় গতি বেয়া কাম করব নালাগে হয়ে যায় না কোনেও একে নকরে রিজাল্ট হয়ে যায় সেই কারণে ঘটনাটা হল যে আমি মানে মানুহে মানুহক মারি পেলোৱা এই ধরনের বেয়া কামত যাব নালাগে আর অসমত অপরাধ আর অপরাধী দুইটাৰে স্থান আমি নোহোৱা করি কোভিডৰ কাৰণে আমি বিদ্যালয় বন্ধ করা নাই কিন্তু স্থানীয়ভাবে কোনোবা স্কুলত যদি কোভিডৰ সংক্রমণ পাইছে তেওঁলোকে 7 দিনৰ কাৰণে বন্ধ কৰি 8 দিনৰ দিনা স্কুলখন আকৌ খুলিছে কিন্তু রাজ্য চৰকাৰৰ প্ৰটোকল মতে এতিয়া কোভিড সংক্রান্তত কোনো বাধা নিষেধ আমাৰ সন্মুখত নাই রাজ্য সরকার এটা কতো একো সিদ্ধান্ত লওয়া নাই কিন্তু কোনোবা স্কুলত যদি 3 জন ছাত্র হয়েছে প্রধান শিক্ষকে তো কেইদিনমানের কারণে স্কুলখন বন্ধ করবই।